ময়ো অকমান টেষ্ট কৰি চাওঁ, আপোনালোকক ৰিভিউটো দি আছোঁ। আৰু বহুত টেষ্টি হৈছে, আপোনালোকে ট্ৰাই কৰি চাবচোন ভেদাইলতা আৰু গৰৈ মাছৰ তৰকাৰী। ভিডিঅ'টো আৰম্ভ কৰোঁ, শোভা অনু ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈকে চাব, আৰু লগতে যদি আপোনালোকৰ ভাল লাগে আৰু এই পিনে কৰি দিব, খুব হেল্ডি হয়। এফালে মই গৰৈ মাছ লৈছোঁ ধুনীয়াকৈ চাফা কৰি, এইপিনে ভেদাইলতা ভেদাইলতা পাল লৈছোঁ। আৰু যিসকলে ভেদাইলতা ক'লে চিনি নাপায় আপোনালোকে চাই ল'ব ভালদৰে, তেতিয়া গম পাব। আৰু এইখিনি ভেদাইলতা পাত আৰু ভেদাইলতা কিমান হেল্ডি হয় সকলোৱে জানে, আৰু যিকোনো বেমাৰী মানুহে খাব পাৰে ভেদাইলতা। আৰু এইপিনে মই নহৰু লৈছোঁ 4-5 ফুটামান, আৰু সৰু এটা পিঁয়াজ। আৰু মই ভেদাইলতা পাতখিনি লৈছোঁ, মই বহুত বেছি ভেদাইলতা পাত লোৱা নাই কাৰণ মোৰ মাছ কম হয়। তাতে মই দিছোঁ নহৰু আৰু কেঁচা জলকীয়া দুটা, আৰু ইয়াত কোনো ধৰণৰ মছলা এড নকৰোঁ। আৰু এতিয়া এইখিনি মই মিক্সাৰত ধুনীয়াকৈ গুড়া কৰি ল'ম, আৰু গুড়া কৰি আনিছোঁ। এইখিনি চাওকচোন ধুনীয়াকৈ, আৰু মই বেছি দিয়া নাই এইকাৰণে, যদি বহুত বেছি দিওঁ নহয় ডাঠ হ'লে খাই ভাল নালাগে, সেয়ে অকণ পাতল টাইপত মই বনাম। আৰু এতিয়া মই এখন কেৰাহীত ধুনীয়াকৈ তেলখিনি দি লৈছোঁ, আৰু মই মাছখিনি ধুনীয়াকৈ চাফা কৰি ৰাখিছোঁ, আপোনালোকে ধৰিব পাৰিছে নিশ্চয়। আৰু মাছখিনি মই দি দিছোঁ তেলখিনি গৰম হোৱাত, আৰু মই মাছখিনি এতিয়া ভাজি লওঁ। আৰু মোৰ এতিয়া ধুনীয়াকৈ ভজা হৈ গৈছে, এইখিনি মাছখিনি ধুনীয়াকৈ ভজা হৈ গ'ল, মই উলিয়াই লৈছোঁ। আৰু সেইখন কেৰাহীতে মই যিকণ তেল আছিলে তাতে মই তেলখিনিত এটা শুকান জলকীয়া দিছোঁ, আৰু ইয়াতে দিছোঁ কলা জিৰা দুটামান। আপোনালোকে জিৰাও দিব পাৰে, মই কলা জিৰা থকাৰ কাৰণে মই কলা জিৰা দিলোঁ, কলা জিৰা মোৰ ভাল লাগে সেয়েহে। আৰু ইয়াতে মই পিঁয়াজটো কাটি ৰাখিছিলোঁ, পিঁয়াজটো মই ভাজি লৈছোঁ এইখিনি ৰঙচুৱা হোৱালৈকে। আৰু ইয়াতে মই দি দিম এতিয়া যিখিনি ভেদাইলতা পাত নহৰু আৰু কেঁচা জলকীয়া পেষ্ট কৰি ৰাখিছিলোঁ, সেই পেষ্টটো মই ইয়াতে দি দিম। আৰু এইখিনি মই ভালদৰে লৰাই ল'ম। আপোনালোকে দেখাত ভাবিছে চাগে ন কিনো কলা কলা বনাইছে, কিন্তু ইয়াৰ যে কিমান গুণ আছে, ইয়াৰ মানে কিমান ভিটামিন আছে, সেইখিনি আপুনি যদি ভালদৰে চাই নহয় ক'ৰবাত ইউটিউবত যদিও চাৰ্চ কৰি চাই নহয় আপুনি গম পাব ইয়াৰ বিষয়ে। আৰু ইয়াতে দিলোঁ হালধি আৰু নিমখ, আৰু এইখিনি মই ভালদৰে লৰাই লৈছোঁ। আৰু এইখিনি ধুনীয়াকৈ পানীখিনি শুকাই অহালৈকে মই এইখিনি ভালদৰে ভাজি ল'ম, কাৰণ ইয়াৰ যিটো মানে কেঁচামাক চেণ্ট এটা থাকে নহয় সেইখিনি যাতে আঁতৰি যায় তাৰলৈকে মই ভাজি লওঁ। আৰু ইয়াতে মই দি দিছোঁ আধা হাফ বইল কৰি ৰখা আলুখিনি, আৰু মই ইয়াত ভাঙি দিছোঁ, আপোনালোকৰ ইচ্ছা ভাঙে নে নাভাঙে, কিন্তু মই ভাঙি দিলে অলপ খাই ভাল লাগে আৰু জোলটো, সেয়ে মই ভাঙি দিছোঁ। আৰু এইখিনি শুকাই যোৱালৈকে মই ভাজি ল'লোঁ। আৰু ইয়াতে মই দি দিম গৰম পানী, আপোনালোকে পানীটো গৰম হ'লে খুব ভাল, আৰু সেয়ে মই গৰম পানী এড কৰিছোঁ অকণমান কুহুমীয়া গৰম পানী। আৰু এইখিনি মই ধুনীয়াকৈ ঢাকন মাৰি ৰাখি দিম, আৰু ঢাকনখন খুলি পিনে চাওকচোন কিমান ধুনীয়া উতলি আছে। আৰু উতল আহিছে, মই মাছটো দিলোঁ কিন্তু মই দেখুওৱা নহ'ল। আৰু ইয়াতে মই এইখিনি হৈ গৈছে এতিয়া তৰকাৰীখিনি, ইয়াতে মই দি দিছোঁ জালুক, আৰু একেবাৰে শেষত জালুক কেইটামান দিলে খুব ভাল হয়। আৰু আপোনালোকে পানীখিনি দিয়াৰ পিছত কমেও 10-15 মিনিটমান উতলাব অকণমান মাছখিনিৰ পৰা যাতে ৰসখিনি ওলায় তেনেকুৱা ধৰণে, সোৱাদটো ধুনীয়া আহে। আৰু ইয়াতে মই দি দিলোঁ জালুককেইটা, আৰু জালুককেইটা দি মই নমাই দিলোঁ এইখিনি তৰকাৰীখিনি, চাওকচোন কিমান ধুনীয়া। আৰু দেখিবলৈ কেনেকুৱা হৈছে সেইটোৰ ওপৰত ডিপেণ্ড নকৰে, আপোনালোকে খাই চাবচোন এবাৰ ৰান্ধি পিনি তেতিয়া বুজি পাব। ইয়াতে ল'লোঁ মই অকণমান ৰঙালাও জিকা আৰু আলু ভাজি, আৰু ইয়াতে মোৰ ভোট জলকীয়া আচাৰ বনাইছিলোঁ, ভিডিঅ' দিছিলোঁ যে ভোট জলকীয়া আৰু খৰিচা আচাৰ মই ল'লোঁ। আৰু এইপিনে ধুনীয়াকৈ তৰকাৰীখিনি দিছোঁ আলু দি পিনি, ইমান সোৱাদ হৈছে আপোনালোকে খাই চাব তেতিয়া বুজিব। আপোনালোকে মোৰ ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব, আৰু নিশ্চয় মোক কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু এনেও নাপাহৰে মই কৈছোঁ বহুত টেষ্টি হৈছিলে। আৰু মই ভাবিলোঁ মই বনাইছোঁ যেতিয়া ৰিভিউটো দিওঁ, সেয়েহে মই খাই পিনি আপোনালোকক দেখাওঁ বুলি, আৰু আপোনালোকে কেনেকুৱা লাগিছে জনাব। আৰু মই এতিয়া মাছ অকণমান লৈ লৈছোঁ, মাছকণ লৈ পিনি মই খাবৰ কাৰণে, সঁচাকৈ বহুত টেষ্টি হৈছিলে, আপোনালোকে খাব ট্ৰাই কৰি চাব আৰু মোক কমেণ্ট কৰিব, ভিডিঅ'টো শেষলৈকে চাব। আৰু ইমান টেষ্টি হৈছিলে নহয়, আমাৰ মাইনাই কয় কি কয় মা আজি চিকেন বনাইছা, চিকেন চিকেন গোন্ধ আহিছে, তেনেকৈ কয় আমাৰ মাইনাই, ইমান মানে সোৱাদ হৈছিলে, সঁচাকৈ বহুত টেষ্টি হৈছিলে। আপোনালোকে ট্ৰাই কৰি চাব বুলি মই আশা ৰাখিলোঁ। আৰু আজিলৈ ভিডিঅ'টো আহোঁ দিয়ক, আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাইছোঁ, আজিলৈ আহিছোঁ, বাই।